আজি গণেশ চতুর্থী। সিদ্ধি বিনায়কৰ বন্দনাৰে মুখৰিত দেশৰ লগতে সমগ্ৰ ৰাজ্য। গণেশ মন্দিৰত পুৱাৰে পৰা ভক্তৰ ভিৰ। গুৱাহাটীৰো গণেশ মন্দিৰত পুৱাৰে পৰা ভক্তৰ দীঘলীয়া শাৰী। গণেশ চতুৰ্থী বা বিনায়ক চতুৰ্থী হৈছে এটা হিন্দুসকলৰ উৎসৱ। এই উৎসৱৰ সময়ত ঘৰত ব্যক্তিগতভাৱে গণেশৰ মাটিৰ প্ৰতিমা স্থাপন কৰা হয় আৰু ৰাজহুৱাভাৱে স্থাপন কৰি গণেশক পূজা কৰা হয়। ভগৱান গণেশক নতুনত্বৰ আৰম্ভণিৰ ঈশ্বৰ আৰু বাধা ৰক্ষক লগতে জ্ঞান আৰু বুদ্ধিমত্তাৰ ঈশ্বৰ বুলি মানি এই উৎসৱ উদযাপন কৰা হয়। দেশৰ ভিন্ন প্ৰান্তত গণেশ পূজাৰ উখল মাখল পৰিৱেশ। মুম্বাই GSB সেৱা মণ্ডলৰ উদ্যোগত গণেশ চতুৰ্থীৰ বিশাল আয়োজন। এইবেলি 69 কেজি সোণ আৰু 336 কেজি ৰূপেৰে সজোৱা হৈছে গণেশৰ মূৰ্তি। বেংগালুৰুত টকাৰ মুদ্ৰা আৰু নোটেৰে নিৰ্মাণ কৰা হৈছে গণেশৰ মূৰ্তি। 50 টকীয়া, 10 টকীয়া, 20 টকীয়া, 100 টকীয়া, 200 টকীয়া আদি নোটেৰে সুন্দৰকৈ সজোৱা হৈছে মণ্ডপ। পুৱাৰে পৰা সিদ্ধি বিনায়কৰ পূজা অৰ্চনা ভক্তগণৰ। কলকাতাতো চন্দ্ৰযানৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে গণেশ পূজাৰ মণ্ডপ। গুৱাহাটীতো চন্দ্ৰযানৰ আৰ্হিত দেখিবলৈ পোৱা গৈছে গণেশ পূজাৰ মণ্ডপ। লগতে 30 ফুট উচ্চতাৰ এটা গণেশৰ মূৰ্তি নিৰ্মাণ কৰা হৈছে গুৱাহাটী মহানগৰীত। খনিকৰৰ হাতৰ পৰশত দেশৰ ভিন্ন প্ৰান্তৰ গণেশ পূজাৰ মণ্ডপত বহু ব্যতিক্ৰমী পৰিৱেশ দেখা পোৱা গৈছে। এই মণ্ডপসমূহে ভক্তৰ লগতে সকলো লোককে বিশেষভাৱে আকৰ্ষণ কৰিছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।